हेलो फ्रेंड्स लाइट इंडिया चैनल आपनालोक सकलोके स्वागतम जनाइछो। आशा करिछो आपनालोक सकलोए भाले आछे, मयो भाले आछो। आजि मय आपनालोक कुहियार बिषय जनाम। आरु जदि आपनालोके आजि एइ भिडिअटो साय भाल पाइ तेन्ते प्लिज लाइक एटा करि दिब आरु भिडिअटो सम्पूर्णकै हेखलोके साय थाकिब। बोलक तेन्ते आजि एइ भिडिअटो आरम्भ करू। कुहियार एबिध आहजुक्त आरो पातजुक्त दीघलिया क्षुद्र गस। बाली अहिया हारुवा माटित कुहियार खेती भाल हय। ई माटिर परा 14-15 फुटमान ऊख हय। यार गुरिर परा गा गसत किसुमान गाठि थाके। तलत गाठिबोरत हिपा थाके। प्रत्येक गाठिते पात थाके। दुयो गाठिर माजर अंशक पाप बोले। ইয়ার গা গছত থকা গাঠি আৰু গছৰ আগৰ পৰা নতুন গজালি ওলাই পুনৰ গছ হয়। কুঁহিয়াৰ খেতি মাঘ মাহৰ পৰা আৰম্ভ কৰি বহাগ মাহলৈকে কৰে। কুঁহিয়াৰৰ ভাল আগবোৰ কাটি মাটি পচাই থ'ব লাগে। কিছুদিনৰ পিছত সেইবোৰৰ পৰা গজালি ওলায়। চ'ত বহাগ মাহত অলপ বৰষুণ দিলে মাটিখিনি ভালকৈ চহাই লুৰ খান্দি কুঁহিয়াৰৰ গজালি ওলোৱা আগবোৰ ৰুই দিব লাগে। আহোন পুহ মাহত কুঁহিয়াৰ পোনত হয়। তেতিয়া সেইবোৰ কাটি আগবোৰ পুনৰ ৰুবৰ বাবে বেলেগ কাটি ৰখা হয়। গা গছবোৰৰ পৰা ৰস উলিয়াই গুড় প্ৰস্তুত কৰা হয়। কুঁহিয়াৰৰ ৰস সোৱাদ আৰু উপকাৰী। বহুতে দাঁতেৰে চোবাই ৰস উলিয়াই খায়। চেনী উদ্যোগবোৰৰ প্ৰধান কেঁচা সামগ্ৰী হৈছে কুঁহিয়াৰ। অসমৰ বৰুৱা বামুণ গাঁৱত চেনী কল আছে। কুঁহিয়াৰ কেইবাবিধৰো দেখা যায়। তাৰে ভিতৰত অকাপোৰা কুঁহিয়াৰ সকলোতকৈ ওখ আৰু ৰখাল হয়। আন কুঁহিয়াৰৰ তুলনাত এইবিধ কুঁহিয়াৰৰ খেতি কম। উত্তৰ প্ৰদেশত সকলোতকৈ বেছি কুঁহিয়াৰ খেতি হয়। ইয়াৰ বাহিৰেও বিহাৰ, পশ্চিমবংগ, অসম আদি ৰাজ্যত কম বেছি পৰিমাণে কুঁহিয়াৰ খেতি হয়। আজি এই ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব। আৰু যদি ভাল পালে তেন্তে প্লিজ লাইক এটা কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। আকৌ নেক্সট ভিডিঅ'ত লগ পাম। বাই।